Dua kali. Bodo land territorial area lagi ahi. Mudi dangori ahi. Jumlah gokona kori gol. Yar dora permani to hoise. Je tekete. Oh homor poti jitu daya bortota ase. Khi daya bortota nai. কেৱল মাত্ৰ ঘৰিয়ালৰ চকু পানী টুকিছে। তেখেতে কৈছে যে নৰ্থ ইষ্ট বা অসমলৈ পোন প্ৰথমবাৰৰ কাৰণে শান্তি আহিছে, প্ৰগতিৰ ধাৰা আৰম্ভ হৈছে, যিটো বোকাত মিছা কথা। আজি অসমলৈ শান্তি অনাৰ পৰিৱৰ্তে কা আনি অসমত এটা অশান্তিৰ পৰিৱেশ আজি সৃষ্টি কৰিছে, যাৰ ফলত আজি অসমৰ ইমূৰৰ পৰা সিমূৰৰ পৰা আজি মানুহ আজি আন্দোলনমুখী হৈছে। আৰু সেই আন্দোলনকাৰীসকলকো তেওঁ দেশদ্ৰোহী বুলিও ক'বলৈ বিচাৰে, তেওঁলোকে অপপ্ৰচাৰ কৰিছে বুলিও কৈছে। আৰু ইয়াৰ দ্বাৰা তেখেতে অসমীয়া আজি গোটেই জাতিটোক আজি অপমান কৰিছে, যে আমি দেশদ্ৰোহী, যিসকলে কাৰ বিৰুদ্ধে আমি আন্দোলন কৰিছোঁ। আৰু এই আন্দোলনো তেখেতে বিশেষকৈ কংগ্ৰেছ আৰু চিপিএমৰ পৰিচালনাত কৰিছে বুলি ক'বলৈ বিচাৰে। আৰু সকলোৱে জানে অসমত এই আন্দোলন স্বতঃপূৰ্তভাৱে সকলোৱে কৰিছে, কংগ্ৰেছৰ পৰিচালনাটো হোৱা নাই, চিপিএমৰ পৰিচালনাটো হোৱা নাই। অসমবাসীয়ে, অসমৰ ছাত্ৰ সমাজেই হওক, যুৱ সমাজেই হওক, শিল্পী সমাজেই হওক, বুদ্ধিজীৱীয়েই হওক, আজি কাগজৰ সাংবাদিকসকলেই হওক, সকলো শ্ৰেণীৰ মানুহ, খেতিয়কৰ পৰা আৰম্ভ কৰি আমাৰ সকলো শ্ৰেণীৰ মানুহে আজি আন্দোলনত, মহিলাৰ পৰা আৰম্ভ কৰি আজি সকলোৱে সেই আন্দোলনত জঁপিয়াই পৰিছে। আৰু অসমত যেতিয়া জুই জ্বলি আছে, এই জুইকুৰা নুমোৱাৰ পৰিৱৰ্তে আমি কিন্তু তেখেতে যি বক্তৃতা দি গ'ল, জুই নুমোৱাৰ পৰিৱৰ্তে অসমৰ জনসাধাৰণৰ মতক সন্মান জনোৱাৰ পৰিৱৰ্তে অৱজ্ঞা কৰি তেখেতে এনেধৰণৰ কথা ক'বলৈ বিচাৰিছে যে এই আইনখন আমি কৰিমেই। আৰু তেখেতে যিটো কথা কৈছে যে আসাম চুক্তি আমি 6 নম্বৰ আমি দফা আমি ৰিপৰ্ট দিয়াৰ কমিশ্যনে তাৰপিছত আমি ৰূপায়ণ কৰিম, 5 দফাটোৰ কথা কিয় নহয়। আসাম একৰৰ যিটো মূল কুটিটোৱেই হওক বা যিটো আমি আত্মা বুলিয়েই কওঁ, সেইটোৱেই হৈছে 5 দফাটো, যে 24 মাৰ্চৰ পিছত অহা বিদেশীসকলক চিনাক্তকৰণ আৰু বহিষ্কাৰকৰণৰ কথা তাত স্পষ্টভাৱে কৰা হৈছে। এই কথাটো আজি কাৰ দ্বাৰা সম্পূৰ্ণ উলংঘা কৰা হৈছে, প্ৰধানমন্ত্ৰীয়ে ক'বলৈ বিচাৰে যে ইয়াৰ বাহিৰৰ দেশৰ পৰা নাহে। আমাৰ কথা হৈছে বাহিৰৰ দেশৰ পৰা অহা নহা কথা বাদেও অসমতো যিসকল আছে, 24 মাৰ্চ 71 চনৰ পাছত এইসকলক আমি বিদেশী বুলি গণ্য কৰোঁ, আৰু অসম চুক্তি হিচাপে আজিও তেওঁলোক বিদেশী। আৰু তেওঁলোকক চিনাক্তকৰণ বা ডিপৰ্টেশ্যন কৰাৰ আমি সকলো একমত, আৰু সেই প্ৰচেষ্টাৰে আজিও আমাৰ যিবোৰ ফৰেনাৰ্ছ ট্ৰিবিউনেলত সেই প্ৰচেষ্টা চলি আছে। সেয়েহে প্ৰধানমন্ত্ৰীয়ে অসমৰ মানুহকো আজি অপপ্ৰচাৰ কৰি, তেখেতে অপপ্ৰচাৰ কৰিছে, আমি অপপ্ৰচাৰ কৰা নাই, প্ৰধানমন্ত্ৰী এজনৰ
এনে অপপ্ৰচাৰ কৰা তেখেতসকলৰ মুখত হোৱা নাপায়। আৰু অসমলৈ শান্তি হয় কোনে আনিলে? যেতিয়া আমি ক্ষমতাত আছিলোঁ, যেতিয়া বিজেপিত ক্ষমতাত আছিল অসমত, যেতিয়া AJP আছিল অসমৰ অৱস্থা কি আছিল? সন্ত্ৰাসবাদ কিমান শক্তিশালী আছিল, মানুহে আবেলি ওলাব নোৱাৰে, গধূলি ওলাব নোৱাৰে, পূজা কেতিয়া হৈছিল, ৰাসেই হওক পূজাই হওক বিহুৱে ৰাতি ওলাব নোৱাৰে, গুৱাহাটীৰ নিচিনা জেগাটো গুৱাহাটীত ওলাব নোৱাৰে, গুৱাহাটীৰ মাজমজিয়াত তেনে এটা অৱস্থা, অৰ্থনীতিও কিমান বেয়া আছিল, চৰকাৰী চাকৰিয়ালসকলক দৰমহাও দিয়া নাছিল, উন্নয়ন কাম বন্ধ হৈছিল, তেতিয়া অসমত শান্তিৰ প্ৰক্ৰিয়া আৰম্ভ কোনে কৰিলে আৰু উন্নয়নৰ প্ৰক্ৰিয়া আৰম্ভ কেতিয়া কৰিলে? শান্তিৰ প্ৰক্ৰিয়া, উন্নয়নৰ প্ৰক্ৰিয়া আমাৰ দিনত, যিহেতু আমি শাসনত আছিলোঁ, কেন্দ্ৰটো যেতিয়া UPA চৰকাৰ ডক্টৰ মনমোহন সিং প্ৰধানমন্ত্ৰী হ'ল, সেই সময়ত অসমলৈ শান্তি ঘূৰি আহিল, অসমলৈ প্ৰগতিৰ আজি উন্নয়নমূলক কাম আজি আৰম্ভ হ'ল। আৰু আজিও আমি গৰ্বৰে কওঁ যে আমি 10টা বছৰত যিমান উন্নয়ন কৰিলোঁ, যিমান ব্ৰহ্মপুত্ৰৰ ওপৰত দলং দিয়া হ'ল, ইণ্ডাষ্ট্ৰি কৰা হ'ল, আজি তাৰ তুলনাত এতিয়া প্ৰায় 6 বছৰ হ'ল হেৰি গভৰ্ণমেণ্টৰ, নতুন গভৰ্ণমেণ্ট, এই 6 বছৰত অসমে কি পালে? মোদী চৰকাৰত অসমক আজি ন্যায় কৰাৰ পৰিৱৰ্তে অসমৰ প্ৰতি অন্যায় কৰা হৈছে, কেৱল পৰিয়ালৰ চকু পানী টুকিছে, মাহিয়াৰ মৰম যিটো বুলি কয় ষ্টেপ মাদাৰী ট্ৰিটমেণ্ট আমাৰ ওপৰত কৰা হৈছে, আমি যি স্পেচিয়েল ষ্টেটাছ আছিল সেই স্পেচিয়েল ষ্টেটাছৰ 4-5 হাজাৰ কোটি টকা আমি পাইছিলোঁ অনুদান বেলেগে, আজি তাৰ পৰা বঞ্চিত হ'ল। ঠিক বেকৱাৰ্ড ৰিজন বুলি যিবিলাক অঞ্চল পিছপৰা আছিল সেই ৰিজনৰ কাৰণে যিবোৰ টকা পইচা আহিছিল বন্ধ হ'ল, বেলেগ বেলেগ ইণ্ডাষ্ট্ৰি খুলিবৰ কাৰণে যিবিলাক কি কয় ইনচেনটিভ আছিল, যাতে কৰ্মসংস্থাপন ইণ্ডাষ্ট্ৰি হয়, ইণ্ডাষ্ট্ৰিয়েলাইজেশ্যন হয়, সেইবিলাক আজি নাইকিয়া হৈ গ'ল। ঠিক অকল সেইটোৱেই নহয়, ব্ৰহ্মপুত্ৰ যিটো বান নিয়ন্ত্ৰণ, ফ্লাড মেনেজমেণ্টৰ কাৰণে যিমান অনুদান দিয়া হৈছিল তাকো বহুত হ্ৰাস কৰা হ'ল। আজি মোদীৰ চৰকাৰত আমি কি পালোঁ? 2টা মিল, কাগজৰ মিল বন্ধ হ'ল, 2টা কাগজৰ মিল আজি তেওঁ বন্ধ কৰিলে, ঠিক তেনেকৈ স্পেচিয়েল ষ্টেটাছটো কাটিলে, বেকৱাৰ্ড ৰিজন কাটিলে, ইনচেনটিভ কাটিলে। আৰু সেইটোও নহয়, এই 2টা মিলৰ কাৰণে 90 কোটি টকা হা তেওঁলোকে এলোকেশ্যন কৰিছিল দৰমহাৰ দিবৰ কাৰণে, তাকো তেওঁলোকে নিদিলে, বৰঞ্চ হাইকোৰ্টে এতিয়া অৰ্ডাৰ দিবলগীয়া হ'ল। ঠিক সেইদৰে আজি ব্ৰহ্মপুত্ৰ ফাৰ্টিলাইজাৰ অৱস্থা, উন্নয়নৰ কাম আজি আৰম্ভ কৰাটো নাইয়েই, আগে যিবিলাক এলোকেশ্যন আছিল সেই তাৰো কামবিলাক আজি কৰা নাই। ঠিক তেনেকৈ আসামলৈ বা হেৰি 3 লাখ কোটি টকা নৰ্থ ইষ্টৰ কথা কৈছোঁ, যোৱা 5টা বছৰত 14ৰ পৰা 20লৈকে তেওঁ কৈছে যে আজি 3 লাখ কোটি টকা আমি দিছোঁ, সেইটো সঁচা নহয়। তেওঁ বাজেটত ধাৰ্য কৰা ধন আছিল মাত্ৰ 2,63,596 কোটি টকা ধাৰ্যহে কৰা আছিল, 2,63,596, 2,63,596 এইটো ক্ৰ'ৰ, এলোকেশ্যন কৰিলে কিমান সেইটো কথা কৈছোঁ, সেইটো মানে ৰিলিজ কৰিলে কিমান, এইটো এলোকেটেড
ৰিলিজ কৰিলে 2,30,646.3 ঠিক আছে তাৰ মানে ইয়াত 32,950 crore rupees 32,095,950 ইমান কৰা বঞ্চিত হ'ল আমাৰ 32,000 প্ৰায় 33,000 টকা কমে দিলে আমাক এলোকেশ্যনৰ 3,00,000টো বাদেই 3,00,000টো মই কথাই কোৱা নাই সেইটো লৈতো প্ৰায় 1,00,000 ওচৰাওচৰি কমে হ'ল বুজা নাই কাৰণ 2,30,000 দিলে 1,70,000 টকাটো কমেই পালোঁ বুজা নাই ঠিক সেইদৰে আসামৰ আছিল ন এটা আছিল ন এতিয়া ইউ পি এৰ আছে ইউ পি এৰ দিনত আমি পালোঁ ইউ পি এ মানে 10 বছৰ দেই হা মই তাকে কৈছোঁ অসমৰ মানে হেৰিত 1,90,620.38 crore rupees 1,90,620 crore rupees আৰু এন ডি এৰ পাইছোঁ এতিয়াতো ছবছৰেই হ'ল এতিয়া কৈছোঁ 32 ন এইটো আছে সেই প্ৰধানমন্ত্ৰীয়ে সেই অসমৰ মানুহৰ প্ৰতি আৱেগৰ কথা তেখেতে বুজিবলৈ চেষ্টা নকৰিলে মই তাকে কৈছোঁ মই কৈছোঁ মই ক'ম যে জৱাহৰলাল নেহৰুৱে কৈছে হয় সেই সময়ত যিটো অৱস্থা আজি একে নেকি কোন সময়ত কৈছে কোন সময়ত জৱাহৰলাল নেহৰুৱে কৈছে যি সময়ত সংঘৰ্ষ হৈছিল মুছলমানকো কাটিছিল হিন্দুকো কাটিছিল আজিটো কোঠা কোন সময়ত কৈছিল সেই সময়ত হেৰিয়ে অপোজ কৰিছে আমাৰ কি কবি বৰদলৈ ছাপোৰ্ট কৰা নাই ন জৱাহৰলাল নেহৰুৱে কিন্তু ছাপোৰ্ট কৰিছে এইটো হয় কোন সময়ত যি সময়ত হিন্দুৰ প্ৰতি আজি ক'ত আছে আৰু সেইটো যদি আছে মই এইটো কথা ক'লোঁ যেতিয়া আসাম অসম আন্দোলন হৈছিল বাজপেয়ীহঁতে কিয় নক'লে যে হিন্দুবিলাকক দিব লাগে যেতিয়া আসাম আন্দোলন হৈছিল বাজপেয়ীটো এডভাইজাৰ আছিল বাজপেয়ী অৰুণ চুৰী যশৱন্ত সিং খবৰদলৈ হ'ল নহয় জানো সেই সময়ত তেওঁলোকেতো কোৱা নাই যে নহয় তেওঁলোকে কি কৈছিল যে 51ৰ পিছৰ ই হিন্দুৱেই হওক মুছলমানেই হওক আছুৱে যি আছিল সেই আছুৰ পৰামৰ্শদাতা কোন আছিল এই বিজেপিৰ নেতাসকলে আজিহে তেওঁলোকে ক'লে তেতিয়াতো আসাম চুক্তিত তেওঁলোকেতো বিজেপিয়ে তাত অপোজ কৰিছিল নেকি আমি নাই বুলিব আমি কোনে কৈছোঁ আমিতো নাই কৰা মই দিয়া কথাই কৈ আৰু সেইমতে আমাক দিয়াও হৈছে ইয়াত ৰিফিউজি চাৰ্টিফিকেট দি এই গুৱাহাটীতে ৰিফিউজি কলনি আছিল দেখোন ইয়াৰ ৰিফিউজি মাৰ্কেটো আছিলে বোলে জানে নাজানে মই নাজানো মই তালৈও যাম গৈছোঁ জানো হয় হয় কোনখিনি যে বাধ্যত হৈছে আমি এতিয়াও কওঁ যিখিনি যদি বাধ্যত আহিছে শৰণাৰ্থী হওক আমি এতিয়া নকওঁ বুলি কোৱা নাই মইতো ময়ে নিজে লিখিলোঁ হিন্দু বুলি মই কোৱা নাই মুছলমান হ'লেও হ'ব পাৰে মই হিন্দু বুলি কোৱা নাই সেই সময়ত হয় সেই সময়ত হিন্দুসকলৰ কাৰণে সেইকাৰণেই নেহৰুৱে লিখি দিলে যে এওঁলোকক ডিষ্টিংচন কৰি এই হিন্দুখিনিক বুজানে তোমালোকে লোৱা মুছলমানখিনিক ল'ব নালাগে বুলি হয় কৈছে হয় কাৰণ তেতিয়া মুছলমানখিনিৰ ওপৰত অত্যাচাৰ চলোৱা নাই সেইটো নহয় বুলি কোৱা নাই আৰু সেইটো আমি সমৰ্থন কৰিছোঁ যদিও গোপী বৰদলৈ তেতিয়া অপোজ কৰিছে গোপী বৰদলৈ কিন্তু অপোজ কৰিছে আজি কিন্তু আমি অপোজ কৰোঁ বাৰু আজি কিন্তু আমি সেই সময়তো ল'লোঁ আকৌ হেৰিটো ল'লোঁ এইটো কি কয় অসম চুক্তিটো ল'লোঁ আকৌ তৃতীয়বাৰ ল'ম নেকি এতিয়া
আৰু বাৰু ঠিক আছে, মোৰ মাটি বাৰী ঢেৰ আছে, মোৰ বোলে চাকৰি তাকৰি ঢেৰ আছে, হা যে মোৰ এনেই এতিয়া মানে মাটি ঢেৰ পৰি আছে, খেতি কৰিবলৈও কোনো এনেই আছে, সেইটো অৱস্থাটো অসমৰ নহয়। বোলে একেবাৰে ইণ্ডাষ্ট্ৰী ইমান বেছি হৈ আছে যে মোৰ চাকৰি কৰিবলৈ মানুহেই নাই, ইণ্ডাষ্ট্ৰীবিলাক এতিয়া নচলা হৈছে, মই বাৰু তেতিয়াও বুজোঁ অলপ, বুজা নাই, য'ত আমাৰ ল'ৰাকে চাকৰি দিবলৈ নাই, আমাৰ গৃহহীন লোককে মাটি দিবলৈ নাই, এই লোকসকলক যদি আমি আজি আমাৰবিলাকৰ কি অৱস্থা, আকৌ বাহিৰাখিনিক আনি আমি ইয়াত বুজা ল'বলৈ, সেই বুজা লোৱাৰ যিটো কেপাচিটি আমাৰ নাই, বুজানে, সেই অভাৰবাৰ্ডেনটো লোৱাৰ আমাৰ নাই। তাৰ লগে লগে আকৌ সেইটোও নহয়, ভাষা কালচাৰ সেইটো লৈ আমি চাব লাগিব, অকল অৰ্থনৈতিক দিশটোৱেই ইয়াত আমি চোৱা নাই এইবাৰ, ইয়াৰ লগত আমাৰ যিটো ভাষাটোৱে আছে, কালচাৰটোৱে আছে, আইডেণ্টিটিৰ কথাটো আছে, সেইকাৰণে ইয়াৰ লগত অকল অৰ্থনীতিয়েই জড়িত নহয়, ইয়াৰ লগত আমাৰ ভাষা কলা কৃষ্টি ছেপাৰেট আইডেণ্টিটিৰ কথাও জোৰ আছে। আৰু এটা কথা মই ক'ব বিচাৰিছোঁ, মোদী ডাঙৰীয়াই এটা ক'ব বিচাৰিছে যে ভূপেন হাজৰিকাৰ গুজৰাটৰ জোঁৱায়েক, যিহেতু তেওঁৰ আমি এতিয়াহে জানো যে পৰিবাৰ গুজৰাটী, কিন্তু সেই গুজৰাটী পৰিবাৰে ভূপেন হাজৰিকাক কি ট্ৰিটমেণ্ট দিলে অসমবাসী ৰাইজে জানে, কোনোদিন খবৰ কৰিবলৈও নাহিলে, হস্পিটেলত পৰি থাকোঁতেও নাহিলে, অসমীয়া যুৱকক গুজৰাটী বোৱাৰীয়ে এইধৰণেহে ব্যৱহাৰ কৰিলে, আকৌ সেইটো গুজৰাটী যেনেকৈ মোদীয়ে নিজৰ পৰিবাৰক ব্যৱহাৰ কৰিলে, নেগলেক্ট কৰিলে, এই ভূপেন হাজৰিকাকো গুজৰাটত যেনেকৈ মোদীয়ে নিজৰ পৰিবাৰক, ইয়াৰ ভূপেন হাজৰিকাৰ গুজৰাটী পৰিবাৰে সেইধৰণে তেখেতকো সেই অৱজ্ঞাহে কৰিছিল, বুজা নাই, কিন্তু সেইবিলাক চেণ্টিমেণ্ট লৈ, এইবোৰ চিপ চেণ্টিমেণ্ট বুলি মই ভাবোঁ, এইবিলাক কৰি অসমীয়া মানুহক মন ভোলাবলৈ, অসমীয়া মানুহবিলাক অলপমান বুৰ্বক বুলি ভাবে নেকি, চিম্পুল বুলি ভাবে নেকি, তুমি হেমন্তই বাৰু য়েছ য়েছ কোৱা মানে বা সৰ্বানন্দই কোৱা মানে যে বাকী অসমীয়া মানুহ যে একে নহয়, তেওঁলোকে ভাবে যে সৰ্বানন্দ আৰু সোণোৱাল যিহেতু মোদীজীয়ে ক'লে হয় মোদী হয় কোৱা আছা, ভাবি যে বাকীবিলাকো একেধৰণৰ, সেইটো নহয়, এই দুজনো সেইটো নহয়, নিজৰ স্বাৰ্থৰ কাৰণে বুজি নোপোৱা নহয়, কাৰণ যিজনে মোদীকে কয় হেৰি বুলি, কি কয়, মোদীৰ পাইপত মুছলমানৰ তেজ যায় বুলি কয়, তেওঁক কেজৰিৱালৰ নিচিনাকৈ চৰিয়াব বুলি কয়, এতিয়া মোদীয়ে ৰাহুল গান্ধীয়ে কওঁতে ইমান এক্সেপশ্যন লয়, ৰাহুল গান্ধীয়ে যে কিয় দাণ্ডা দিব বুলি কয়, এতিয়া তেওঁ দাণ্ডা দিয়াতকৈ এওঁটো অলপ একো বেছিয়ে কৈছিল, চৰিয়াব বুলি কৈছিল হেৰিয়ে, কি কয়, হিমন্ত বিশ্ব শৰ্মাই, এতিয়া তেওঁৱেই দেখোন এটা সোঁহাত তেওঁ ওচৰতে বহি থাকে, কৈছে কওক, কোৱাটোত আমি কোৱা নাই, ৰাহুল গান্ধীয়েও কৈছে কি বোলে, তোমাকো কৈছে, আমি সেইটোত কোৱা নাই, মই কথাটোৱে কৈ আছোঁ, কিন্তু তেওঁলোকে এতিয়া হেৰিয়ে কোৱাটোতে ধৰিছে যে ৰাহুল গান্ধীয়ে কেলে ক'ব, ৰাজনীতিত কোনোবাই কাৰোবাক কিবা এটা কোৱাটো ক'বই, তেওঁলোকেও আমাক কয়, আমিও কাৰোবাক কওঁ, বুজা নাই, কিন্তু সেইটোৱে কৈ আছোঁ যে আজি অসমলৈ আহি এইবাৰতো দুটামান গানো গাই দিলে নেকি, কবিতাও গাই দিলে বোলে, অসমীয়া এইটো হিন্দীত লিখি দিয়ে, এইবোৰ ইয়াৰ পৰা পঠিয়াই দিয়ে, তাতে হেমন্তই পঠিয়াই দিছে, বুজা নাই, এইবোৰ গাব, এইটো গাই দিছে, যে ভাবিছে অসমীয়া মানে হেৰি কি কয়, আমিও কৰোঁ, কিন্তু সেইটোৱে কামত নাহে, বুজি, আমি এক দুদিন আমি কওঁ, বুজানে, কিন্তু আমিও কৰোঁ, কিন্তু ইমান কবিতা নাগায়, সেই নমস্কাৰ তিনিটা চাই এওঁলোকেতো চিৰ চিনেই নে কি সেইবোৰেও গাই দিলে বোলে, মই শুনি ক'ৰবাত দেখিছে মই নাজানো, আমাৰটোৱে কয় নমস্কাৰ দুই এষাৰ, মই অভিনন্দন জনাইছোঁ, হেৰি জনাইছোঁ, সেইটো একেটাতো একদম কবিতাও গাই দিয়ে, বুজা নাই, মই তাকে কৈ মুখস্থ, বুজা নাই, এইবিলাক আমিও মাজে মাজে কৰোঁ, অকণমান নকৰা নহয়,
কিন্তু এখেতটো একদম লিমিট হেৰি কৰি যায়, কি কয়, জাতিপ্ৰেমী যায় ন। এতিয়াই প্ৰমাণ জানো, আজি এতিয়া মই এইটো কওঁ ন, উমৰ আব্দুল্লাই যিটো নাই কোৱা সেইটো কৈ বুলিতো এতিয়া নিজে হেৰিত পৰিছে, আজি গম পাইছে নাই মই নাজানো। মানে উমৰ আব্দুল্লাই যে এইখন কি হেৰি ইয়াত ইণ্ডিয়ান ফ্লেগ চলাবই নোৱাৰে এই কথা তেওঁ কোৱাই নাই, বুজানে। আজি গুগল চুগুলত এতিয়া বিচাৰি পোৱা নাই, এতিয়া শুনিছোঁ এতিয়া উপায় নাপায়। এই কি যি পাৰ্লিয়ামেণ্টত কি কয় স্পীকাৰ, সেইটো এতিয়া এক্সপান্স কৰিছে, ৰেকৰ্ডত থাকি যাবতো, হে বুজা নাই সেই ৱৰ্ডটোকে, বুজানে। প্ৰথমে দিলে কৈ যে উমৰ আব্দুল্লাই এনেকৈ কৈছে যে এনেকৈ কি